তেনে স্থলত তাই ঘোঁৰা মেলাত কোনো বাধা ধাক্তাক নাথাকিব গতিকে বহুতো ভাবি চিন্তি তাই বিয়াত মন দিছিল বিয়া হৈ গ'ল কিন্তু ফুলসজ্জ ৰাতে অভিজ্ঞতাহে তাইক তিতাকে লগালে সেই অভিজ্ঞতা তাই আজিও মনত আছে তাইৰ বুকু দূৰক দূৰো কবিছিল ফুলসজ্জাৰ বিচনাত বহি কিমান দিনৰ ৰাখা আজি পূৰ হ'ব প্ৰথম পুৰুষৰ স্পৰ্শ পাওঁ জীৱনত প্ৰথমবাৰৰ বাবে জন উত্তেজনাত বেকুল হৈ থকা পুৰুষত লিংগ দেখা পাওঁ তাই যে খামোচিয়ে ধৰি থাকিব চাগে পবাৰে তাইৰ মনটো নিয়ে স্তন দুটা লাহে লাহে চুব টিপিব জঙা হৈ পৰা নেপ্ৰ দুটা মুখত লৈ চুপিব তাই যে থিৰেই থাকিব নোৱাৰা হৈছিল প্ৰবল সোমাই আহিল দৰজাখন বন্ধ কৰি একেজাপে বিচনাত উঠি তাই খাবটি মাৰি ধৰি লতাই তলকে পৰা আগতে গোটেই গাল চুমাৰে উপচাই পেলালে ইছ মানসীয়ে যে ইমান দিন এনে মৰমে বিচাৰি আছিল প্ৰবল ইমানে পাগল হৈ তাইক ডিঙি পিঠি চকু মুক্ত চুমা খাবলৈ ল'লে তাইৰ মনতে হাঁহি উঠি গ'ল সঁচাকৈয়ে ইয়াৰ স্বামী চাগে তাইৰ আপোনা আপুনি উৰ জুৰি মেল খাই গ'ল প্ৰবলে যেন এয়াই বাট চাই আছিল সিও তাৰ উৰ দুটাৰে মানসীৰ উৰ দুটা এনেকৈ চুপি ল'লে যেন সি কোনোবা মৰুভূমিৰ মাজত পানী বিচাৰি ইংক আইচক্ৰীম সেই খাবলৈ পালে সোনকালে নাখালে যেন আনে খাই পেলাব মানসীৰ দেহা মন যে এই পৃথিৱীত নাই প্ৰবলৰ হাত দুখন লাহে লাহে মানসীৰ বুকুলৈ নামি আহিব ল'লে তাইৰ দেহত যেন বিদ্যুতৰ শিহৰণহে বিয়পি যাব ল'লে প্ৰবল ব্লাউজৰ ওপৰতে গোল গোল তন্তু স্তন দুটা খুব সস্তনৰে ইমন্ত কৰিলে বোলে তাৰ যে কালখোৱাত ধাতু যাওঁ যাওঁ ই বহুত নাৰী দেহৰ লগতে খেলা কৰি পাইছে কিন্তু মানসীৰ নিচিনা পৰি এজনী সি সপোনত দেখা দূৰৰ কথা ভবাও নাছিল স্তনকেইটা টিপোতে তাৰ এনে লাগিল যেন সি পানী বেলুনহে টিপিছে বেছি জোৰে কে টিপিলে তাৰ বেয়া লাগিলে তাৰে ন সব গতিকে একেদিন ধেদ ওপৰত নকৰিলে সি তাইৰ গাৰ পৰা চাদৰ খন্তানি আঁতৰাই দিলে বেচৰীজনীয়ে যে চব তাকে এৰি দিছে তাই এইমাত্ৰ তাৰ উৰ্দুটা যিমান পাৰে চুপিছে তেনেকৈ উত্তৰ চুম্বন কোনো নাৰীৰ পৰা সি পোৱা নাই তাৰ লিংগটোৱে তাৰ অন্তৰ্বাক্তৰ ভিতৰত আমনি কৰিবলৈ লৈছে চাদৰখন আঁতৰাই দিয়াৰ লগে লগে তাৰ বুকুত বিজুলী ঢৌ খেলি গ'ল কি যেন স্তনৰ আকাৰ মিলাষ্টুৱে গোটেই স্তন দুটা আগুৰি ল'বলৈ সমৰ্থন বগা দগদগে ইটোৰ গাত সিটো এনেদৰে লাগি আছে যে মাজেৰে বতাহ যেন পাৰ হ'বলৈ ৰাস্তা নাই সি স্তনৰ ওলাই থকা অংশখিনি চুমা খাব ধৰিলে আৰু এক ক'ব তাৰ জিভা কোন স্তন দুটাৰ ফাকটোত সোমাই দিলে মানসীয়ে তাৰ জিভাৰ স্পৰ্শ পোৱাৰ লগে লগে তাৰ মাথাটো চুলি কোচাত খামুচি তাৰ স্তন দুটা হেঁচা মাৰি ধৰিলে পূবালৰ অৱস্থাত অথচত সি খেপিয়া ব্লাউজৰ হুককেইটা খুলিলে এইবাৰ মানসীয়ে ব্লাউজটো গাৰ পৰা পৃথক পৃথক কৰাত তাক সহায় কৰি দিলে বগা ব্ৰাছাই ছত্ৰিছ সি এইবাৰ অলপ জোৰকৈ টিপিলে স্তন দুটা ব্ৰাৰ ওপৰত মানসীয়ে হাত দুখন পিছলৈ নি নিজে হুককেইটা খুলি বুকুখন সম্পূৰ্ণ নিবস্ত কৰি পেলালে প্ৰবলে সময় নষ্ট নকৰি বাওঁফালৰ নেপলটো মুখত ভৰাই চুপিবলৈ আৰম্ভ কৰি দিলে মানসীৰ যে কিমান দিনৰ সপোন আজি পূৰ হৈছে তাইৰ গাটো পিৰপিৰা আৰম্ভ কৰিলে আগতে নিজৰ হাতেৰে নেপলটো স্পৰ্শ কৰোঁতে তাই থাকিব নোৱাৰা হয় আজি তাতে এটা পুৰুষে তাৰ নেপৰ মুখত লৈ টানি টানি চুপিছে তাইৰ জনীয়ে কিবা এটা তাগিদা দিবলৈ আৰম্ভ কৰি দিলে প্ৰবলৰ মুখখন সিটো নেপৰ লৈ নিয়ে মানে মানসীয়ে জনীৰ তাগিদ অত্যবদ্ধ কৰিবলৈ ল'লে তাইৰ চিন্তা শক্তি লোপ পাই আহিল তাইৰ হাতখন নিজে নিজে মেকআপ পেটিকৰ তলেৰে গৈ পেণ্টিৰ ভিতৰত পেলায় প্ৰবলে এই দৃশ্য দেখি সিও তাৰ লিংগটো ভাগিৰ সহ্য বাহিৰ গ'ল সি অগভিচা নগণি কাপোৰ খুলি সম্পূৰ্ণ নিবস্ত হয় মানসী খেচা মাৰি শুৱাই মেখেলাখন টান মাৰি খুলি কিন্তু পেটিকট খুলিব সমৰ্থক নহয় বেণ্টিটো যেন তেনে খুলি তাৰ জন উত্তেজনাত চৰম সীমা পাওঁ পাওঁ অৱস্থাত থকা লিংগটো মানসীৰ জন ৰখেৰে চপচপীয়া হৈ থকা জনেত খনত হেঁচা এটা মাৰিলে মানসীৰ জনীৰ আজি প্ৰথম লিংগ ধাৰণা কৰিছে যন্ত্ৰণাত তাৰ চিঙৰি উঠিল কিন্তু প্ৰবল যে সুস্থ মগজুত নাই সি মাত্ৰ লিংগটো জনীখনৰ একেবাৰে অন্তভাগলৈ নিবলৈ চেষ্টা চলাইছে মানসীয়ে তাক কাকতীয়ে কৰিছে
দুখ পাইছো প্লিজ। প্রবল তাইর উঠত আকো উঠ গুজিলে মানকের গা তবু শিহরণ লাহে লাহে চারিজনে যেন প্রবলর লিঙ্গ আদরি ললে মানকে জনে যন্ত্রণা পাহরি কল কেবল প্রবল ওঠ চুপি রক পান করা ব্যস্ত। প্রবলর হাত এবার মানকের নেপদ স্পর্শ করাত লাগিল মানকে যেন উজ্জ হোক পাইছে প্রভাব লিঙ্গ যে মানে তাই রবল অদৃশ্যনে ঘরকণ করিছে তাই যেন ইমানে স্বর্গে চরমর হোক কাকতি চাপিছে তাই প্রবল কেনেদরে হাবুটি ধরছে যেন পুর যোয়া পানিত খেরো টুকুরা এটাহে পাইছে তাই আর প্রবল উড় দুটা যিমান পারে রক পান করিছে কিন্তু তাই এনে কার্যত প্রবল ধৈর্য ধরিব নোৱাৰিলে। প্রায় 45 মিনিট মান পৰা গোট খোৱা সমস্ত আবেগ অনুভূতি বীজৰ লগত মানসের জনে ত্যাগ করিলে প্রবল দেহৰ বন্ধন লাহে লাহে শিথিল হৈ আহিল কিন্তু মানসী চরম হোক পাও পাও আজি যে তাই পাইছে তাইর মধ্যম আঙুলে যে তেনে হোকটো এদিনও দিব পৰা নাই। এয়া মানসীর চকু আধা মুদা হৈছে তাই তলৰ পৰা নিতম্ব কণ দাঙি চেষ্টা কৰিছে কিন্তু প্ৰবল লিংগ একেবাৰে শিথিল হৈ পৰিল সি মানসীৰ বহুত বন্ধনৰ পৰা মুক্ত হ'ব বিচাৰিছে মানসী একো এক বুজিব পোৱা নাছিল। সি মানসীৰ কাণত ক'লে মোৰ হৈ গ'ল এৰি দিয়া তাই বুজি পোৱা নাই তাই কেঁকাইছে জন যন্ত্ৰণ ছটফটাইছে তাক আৰু জোৰকৈ হাবুটি ধৰিছে কৈছে প্লিজ কৰা না প্লিজ কৰা প্ৰবল জোৰ কৰি আঁতৰি আহিল তাই হতম হল তাই যেন এক ঠেকেছে স্বৰ্গৰ পৰা মৃত্যুত পৰি তাই যেন চকু পৰা জুইহে ওলাইছে প্ৰবল এনে পৰিস্থিতি এদিনেও হোৱা নাই দলৰ নৈক পাৰ্টি হোটেল ৰুমৰ যিবোৰ নাৰীৰ লগত জনসম্পৰ্ক গাই সিবোৰ এনে জন উত্তেজনা নহয় সিহঁতৰ তাৰ চৰম সীমা পোৱালৈ বাট চাই তাৰ চন্দন শিথিল হৈ অহাৰ লগে লগে তাক আঁতৰাই হয় তাৰ কাষত শুই পৰে নহ'লে কাপোৰ কানি পিন্ধি ৰুমৰ পৰা ওলাই যায় সিমানে কোনো দিনে এই সেনে পৰিস্থিতিমুখী হ'ব লগা হোৱা নাই। সি মানসীৰ চকুলৈ চাই থাকিব নোৱাৰিলে সি জানে মানসী যে এই একা চেকা বিধৰ সি মনে মনে তৈলখন কঁকালত মিৰাই বাথৰুমলৈ গ'ল আহি দেখিলে মানসীয়ে নাইট ড্ৰেছ এয়াৰ পিন্ধি বিছনাৰ এটা কাষত তাৰ পিনে পিঠি দি শুই আছে মাজে মাজে তাইৰ দেহটা কঁপিছে সি গম পাইছে তাই কান্দিছে কিন্তু এতিয়াও বুজিছে যে তাই দুখত কন্দা নাই খঙত কান্দিছে।